ডিব্ৰুগড় চকীডিঙ্গি খেলপথাৰত আজি দিনজোৰাকৈ অনুষ্ঠিত হৈ যায় ভাৰতীয় জনতা পাৰ্টী পিষ্ঠপ্ৰমুখ সন্মিলন। ডিব্ৰুগড় সমষ্টিৰ সকলো দলীয় পিষ্ঠপ্ৰমুখ আৰু বুথ সদস্যসকলক লগত লৈ নানা দিশ আলোচনা কৰে ৰাজ্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 2014 চনত ভাৰতবৰ্ষৰ জনগণৰ সমৰ্থন বিচাৰি কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে, অৰুণাচল প্ৰদেশৰ পৰা গুজৰাটলৈকে বিভিন্ন প্ৰদেশত গৈ ৰাইজক যেতিয়া বিনম্ৰ অনুৰোধ জনাইছিল, কংগ্ৰেছৰ 55 বছৰীয়া ভ্ৰষ্টাচাৰ দুৰ্নীতি অপশাসনৰ পৰা ভাৰতবৰ্ষৰ জনগণক পৰিত্ৰাণ দিবৰ বাবে, ভাৰতবৰ্ষৰ জনগণৰ সৰ্বাংগীন উন্নয়নৰ বাবে সুশাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ বাবে মাননীয় মোদী ডাঙৰীয়াই যেতিয়া ভাৰতবৰ্ষৰ জনগণৰ সঁহাৰি বিচাৰিছিল, সেই সময়ত ভাৰতবৰ্ষৰ জনগণে অগাধ মোদী ডাঙৰীয়াৰ ওপৰত আস্থা আৰু বিশ্বাস ৰাখি তেখেতক পোনপ্ৰথমবাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰিছিল 2014। তেতিয়াই প্ৰায় মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই প্ৰধান সেৱক হিচাপে দেশবাসীৰ স্বাৰ্থত সম্পূৰ্ণৰূপে সমৰ্পিত হৈ দিনে নিশাই কঠোৰ পৰিশ্ৰম কৰি সতত নিষ্ঠাৰে যিখিনি কাম দৃষ্টান্তমূলকভাৱে কৰি দেখুৱালে, তাৰ বাবে আজি তাৰিখত দেশৰ জনগণে তেখেতকেই নিজৰ গৃহ চহৰত আজি নিজৰ চৰকাৰে মুকলি কৰা নানা আঁচনি, নানা উন্নয়নৰ কথা কৈ কঠোৰ ভাষাৰে সমালোচনা কৰে জাতীয় কংগ্ৰেছৰ লগতে ৰাজ্য অন্যান্য বিৰোধী ৰাজনৈতিক দল সংগঠনসমূহক। দুৰ্নীতি ভ্ৰষ্টাচাৰ এই নিকৃষ্ট ৰাজনীতি কৰি দেশখন দুৰ্বল কৰাৰ কামত তেখেতসকলে 55 বছৰ কাল সময় লগালে। তেখেতসকলে দহ নিৰ্মাণৰ বাবে নহয়, দেশ বিভাজন কৰাৰ বাবে, দেশক দুৰ্বল কৰাৰ বাবে কংগ্ৰেছে যি নিকৃষ্ট ৰাজনীতি কৰিলে, সেইবাবে আজি ভাৰতবৰ্ষৰ জনগণে সম্পূৰ্ণৰূপে কংগ্ৰেছক প্ৰত্যাখ্যান কৰিছে। এতিয়া আৰু কংগ্ৰেছ কোনো কাৰণত অসমৰ ৰাইজৰ, ভাৰতবৰ্ষৰ জনগণৰ হৃদয় জয় কৰিব নোৱাৰে, এই কথা স্পষ্ট। গতিকে ভাৰতীয় জনতা পাৰ্টী আমি সদায় ভাল কাম কৰিম, সতত নিষ্ঠাৰে কাম কৰিম, আমাৰ কৰ্মত সদায় মূল্যবোধ থাকিব, সততা থাকিব, নিষ্ঠা থাকিব, শ্ৰদ্ধা ভক্তি থাকিব। আৰু অন্যান্য দল কিছুমান জন্ম হৈছে, এইবিলাকৰ মোক সুধিছিল অলপ আগতে, এইবিলাকৰ ষ্টুডেণ্ট নহয়, বহুত দেৰি হৈ গ'ল, হে ষ্টুডেণ্ট হে আগতে হ'লে হয়তো মনে ভাবি হ'লে, কিন্তু এতিয়া অলৰেডি অসমৰ ৰাইজে সিদ্ধান্ত ল'লেই, কাৰণ কেনেকৈ নতুন দলবিলাকক আঁকোৱালি ল'ব, কি যুক্তিত আঁকোৱালি ল'ব, আমি আমাক যদি আঁকোৱালি লৈছে, কাম কাজ চাই আঁকোৱালি লৈছে, আজি যদি আমাৰ চৰকাৰখনে বেয়া কাম কৰিলে হয়, অসমৰ ৰাইজে আৰু কেতিয়াও আমাৰ কথা নুশুনিলে হয়। আজি অসমৰ কিছুমান দল সংগঠনে কৈ থাকে যে বিজেপিয়ে বোলে অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষা কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে গাফালতি কৰিছে, কেনেধৰণে পূৰ্বৰ কোনোবা চৰকাৰে থলুৱা খিলঞ্জীয়া ভূমিপুত্ৰসকলক মাতৃপত্তা দিবলৈ দৃঢ়তা দেখুৱাইছিলনে, দেখুৱাইছিল নেকি? ভাৰতীয় জনতা পাৰ্টীয়ে অসমৰ ৰাইজ শ্ৰদ্ধাৰ ভক্তি কৰে, সেইবাবে আমি দায়িত্ব লোৱাৰ পাছত নতুন ভূমিনীতি প্ৰণয়ন কৰি এতিয়ালৈকে আমাৰ কাৰ্যকালত 3,65,000 ভূমিহীন ৰাইজক আমি মাতৃপত্তা অনুজ্ঞাপত্ৰ দিবলৈ সক্ষম হ'লোঁ। আৰু 1,30,000 ক্ষুদ্ৰ চাহ খেতিয়কো মাটিৰ পট্টা প্ৰদান কৰাৰ কাম আমি আৰম্ভ কৰিলোঁ। গতিকে মাটি ভেটি থাকিলে অস্তিত্ব থাকিব, কাৰণ অস্তিত্ব ৰক্ষাৰ প্ৰথম শব্দটো হৈছে মাটি ভেটি। মাটি ভেটি থাকিলে ভাষা সংস্কৃতি থাকিব, কৃষ্টি সংস্কৃতি সভ্যতা ঐতিহ্য থাকিব, স্বাভিমান জীয়াই থাকিব। আৰু এইদৰে আজি নিজৰ সমষ্টিত বিধায়ক প্ৰশান্ত ফুকনে হাজাৰ হাজাৰ দলীয় কৰ্মীক আগত লৈ মুখ্যমন্ত্ৰীৰ লগত এক প্ৰকাৰে নিৰ্বাচনী ৰণসিংহা সূচনা কৰিলে নিজৰ সমষ্টিত। আৰু এই দিশত ৰাজ্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কিছু মন্তব্য আছে, মন্তব্য দাঙি ধৰিছোঁ। অসমৰ ৰাইজেও এই কথাষাৰ খুব ভালদৰে উপলব্ধি কৰিছে যে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ ৰাজ্য চৰকাৰখনে দায়িত্ব লোৱা দিনৰ পৰা দিনে নিশাই অসমৰ ৰাইজৰ উন্নয়নৰ স্বাৰ্থত কাম কৰিছে আৰু ৰাইজে নিজেও ইয়াৰ সুফল পাইছে। উন্নয়নৰ যিটো বাতাৱৰণ,
যিখন প্ৰতিচ্ছবি বিভিন্ন কাম কাজৰ যিখন প্ৰতিচ্ছবি ৰাইজে প্ৰত্যক্ষ কৰিছে সেইকাৰণে ৰাইজ সন্মান গৈছে যে আজি তাৰিখত বিজেপিহে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ এইখন বৃহত্তৰ অসমীয়া সমাজক মৰ্যাদা সহকাৰে সামাজিক নিৰাপত্তা দিয়াৰ উপৰিও অৰ্থনৈতিকভাৱে উন্নয়নৰ দিশত আগুৱাই নিব পাৰিব এই আস্থা আৰু বিশ্বাস বিজেপিৰ প্ৰতি হৈছে কাৰণে আপোনালোকে দেখিছে 2016ৰ পৰা এতিয়ালৈকে যিমান নিৰ্বাচন হ'ল পঞ্চায়ত নিৰ্বাচন মিউনিচিপালিটি নিৰ্বাচন বিভিন্ন বাই ইলেকশ্যন লোকসভা নিৰ্বাচন এই সকলোবিলাক নিৰ্বাচনত অটোনমাছ কাউঞ্চিলবিলাকৰ নিৰ্বাচন সকলো নিৰ্বাচনতে অসমৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টীকে আঁকোৱালি লৈছে আৰু এতিয়া আৰু বেলেগ কথা অসমৰ ৰাইজে নহ'ব কাৰণ ৰাইজে যিটো কামে কাজে যিখিনি ৰাইজে আজি ভাৰতীয় জনতা পাৰ্টী চৰকাৰৰ পৰা সুফল পাইছে ৰাইজ সেই বিষয়তে আজি তাৰিখত প্ৰস্তুত এতিয়া বেলেগ কথা ৰাইজৰ মনলৈ আৰু নাহে এই কথা নিশ্চিত আৰু আটাইতকৈ ডাঙৰ কংগ্ৰেছৰ কাৰ্যকালত যিটো দীৰ্ঘদিন দুৰ্নীতি ভ্ৰষ্টাচাৰ অপশাসন চলি আছিল যিটো নিকৃষ্ট বিভাজন নীতি চলি আছিল যাৰ বাবে বহু নিৰীহ লোকে অকালতে মৃত্যু সাৱটি ল'ব লগা হৈছিল সেই অশান্তি এতিয়া বাতাৱৰণ নাইকিয়া হ'ল বিজেপিয়ে কম দিনৰ ভিতৰত শান্তিৰ বাতাৱৰণ সৃষ্টি কৰিলে শান্তি ইয়াত সম্ভৱ হোৱাৰ বাবে অসমৰ জনগণে সেই শান্তি সম্ভৱ কৰি তুলিছে আজি প্ৰগতি দৃঢ়তাৰে আজি ৰাইজে প্ৰত্যক্ষ কৰিবলৈ সক্ষম হৈছে বা আজি প্ৰগতিৰ পথত আজি অসমখনে অত্যন্ত ক্ষিপ্ৰতাৰে আগুৱাই যাবলৈ সক্ষম হৈছে নিউজ এক্স ৰিপৰ্ট আৰ ভি টিভি